প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছো। আজি মই আপোনালোকৰ আগলৈ এটা ৰেচিপি লৈ আহিছো। এই ৰেচিপিটোত মই পেনকেক কেনেকৈ বনাইছো তাকে দেখুৱাইছো। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনহলে লাইক কৰিব, কমেন্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়ালে আহকচোন পেনকেকৰ ৰেচিপিটো আৰম্ভ কৰোঁ। পেনকেক বনাবৰ কাৰণে মই এটা কণী লৈছো। এয়া আধা চামুচ মই বেকিং পাউডাৰ লৈছো, আধা কাপ ময়দা লৈছো, আধা কাপ চেনি লৈছো, এয়া আধা কাপ মই গাখীৰ লৈছো আৰু এই সৰু বাটিটোৱে মই বাটি তেল লৈছো। এতিয়া মই মিশ্ৰণটো তৈয়াৰ কৰি ল'ম। প্ৰথমতে মই এটা বাটিত কণীটো ভাঙি লৈছো আৰু এতিয়া ইয়াত মই চেনি দি দিম। এতিয়া চেনিখিনিৰ লগত মই কণীটো খুব ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই চেনি আৰু কণী এইদৰে মিক্স কৰি ল'লোঁ। এতিয়া ইয়াত মই ময়দা দিম। ময়দা দিবৰ কাৰণে মই এখন চেকনি লৈ লৈছোঁ আৰু ইয়াত মই ময়দা কাপ দিছোঁ আৰু লগতে মই এয়া বেকিং পাউডাৰ দি দিছোঁ। এতিয়া মই ভালদৰে চালি ল'ম। এতিয়া মই মিলাই লৈছোঁ অলপ। এতিয়া মই ইয়াত এই বাটিটোৰ থকা তেল দি দিছোঁ। তেল মই বহুত বেছি নিদিওঁ, অলপ কম পৰিমাণে দিম। গোটেইখিনি তেল দিয়া নাই, মই আধাহে দিছোঁ। আৰু এতিয়া ইয়াত মই গাখীৰ দি দিম। গাখীৰ গোটেইখিনি দৰকাৰ নপৰে, অলপমান পৰিব। প্ৰথমতে মই অলপ দি লৈছোঁ। আৰু এতিয়া খুব ভালদৰে মই মিক্স কৰি ল'ম। আৰু অকণমান মই গাখীৰ দি দিছোঁ। এতিয়া মই খুব ভালদৰে এইদৰে বাটাৰটো তৈয়াৰ কৰি ল'ম। এতিয়া এইদৰে মই দেখিছেনে মিক্সাৰটো তৈয়াৰ কৰি ল'লোঁ আৰু মোৰ গাখীৰ গোটেইখিনি দৰকাৰ নপৰিলে, অলপ গাখীৰ মোৰ থাকি গ'ল। এতিয়া আৰু অলপ মই খুব ভালদৰে এইদৰে ফেটি ল'ম আৰু 5-6 মিনিটমানৰ কাৰণে মই থৈ দিম। এইদৰে অকণমান মই ঢিলাকৈ তৈয়াৰ কৰি লৈছোঁ মিক্সাৰটো। এতিয়া মই এখন ননষ্টিক কেৰাহী লৈ লৈছোঁ। ননষ্টিক কেৰাহীত পেনকেক বেছি ভাল হয়। আপোনালোকে পাৰিলে ননষ্টিক কেৰাহী ব্যৱহাৰ কৰিব বা ননষ্টিক ফ্ৰাই পেনো ইউজ কৰিব পাৰে। এতিয়া ইয়াত মই অকণমান তেল দি দিম। অকণমান তেল দি দিছোঁ মই ইয়াত। আৰু এখন টিচু পেপাৰে মই অকণমান মোহাৰি ল'ম। জুইৰ ফ্লেমটো মই কমত ৰাখিছোঁ। এতিয়া মই এখন এইদৰে হেতা এখন লৈছোঁ আৰু এতিয়া মই এইদৰে দি যাম। এতিয়া লাহে লাহে দেখিব অকণমান ওপৰ ফালে জালি জালি হৈ আহিছে। তেতিয়া উল্টিয়াই মই ফ্লিপ কৰি দিম। এতিয়া দেখিছেনে ওপৰ ফালে জালি জালি হৈ আহিছে। এতিয়া পেনকেকটো প্ৰায় হৈ আহিছে আৰু অকণমান সময় ৰাখি মই উলটিয়াই দিম। ওপৰ ফালে এতিয়া সম্পূৰ্ণৰূপে দেখিছেনে জালি জালি হৈ গৈছে। এতিয়া মই উলটিয়াই দিছোঁ। এতিয়া অকণমান সময় ৰাখি মই জুইৰ পৰা নমাই ৰাখিম। এয়া এইটো চাইডে হৈ গৈছে। এতিয়া মই কেৰাহীৰ পৰা নমাই ৰাখিছোঁ। এতিয়া
এতিয়া মই আন এখন এইদৰে বনাম এইবাৰ মই তেল নিদু এইদৰে বনাম আৰু এইখনো হেদৰে ওপৰ ফালে জালি জালি হৈ যোৱাৰ পিছত মই এবাৰ লটিয়াম আৰু কেৰাহীৰ পৰা মই নমাই ৰাখিম এতিয়া মই আৰু এখন বনাইছো এইদৰে এতিয়া মই ইয়াৰ অকমান সাইডে সাইডে অকমান তেল দি দিছো দুখন মই বনাওতে তেল শেষ হৈ গ'ল এতিয়া অকমান সাইডে সাইডে মই তেল দি দিছো এতিয়া মই ফ্লিপ কৰি দিম দেখিছেনে কিমান ধুনীয়া হৈছে আৰু আধা সেকেন্ড মান মই ৰাখি নমাই ৰাখিম জুইৰ পৰা এয়া দেখিছেনে পেনকেক ৰেডি হৈ গৈছে এইদৰে এবাৰ বনাই ল'ৰা ছোৱালীক দিবচোন এটি খাই খুব ভাল পাব আশা কৰোঁ মোৰ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ